আকো বদ্রুদ্দিন আজমলৰ জৰাফুকা ৰাজনীতি নিৰ্বাচন আহিছে আৰু নিৰ্বাচন আহিলে জৰাফুকা ৰাজনীতি পাকৈত বদ্রুদ্দিন আজমল আৰু তেওঁ এই কামটোতে সিদ্ধ হস্ত খুব ভালদৰে কৰিব জানে আৰু জৰাফুকাৰ আপুনি কৌশল দেখিলে স্বাভাৱিকতে আপুনি হয়তো মুহাসন্ন হৈ পৰিব কোনোবাই পানীৰ জাৰ আনিছে কোনোবাই পানীৰ বটল আনিছে আৰু তাতে ফু মাৰি দিছে আজমলে বৰ্ণনা কৰিবলৈ আৰু বাকী নাই অসমৰ ৰাইজে জানে আজমলে কেনেকৈ জৰা ফুকা কৰে মন্ত্ৰ কি থাকে নাজানো বাৰু আমি তেওঁৰ নিৰ্দিষ্ট কিবা এটা বিশেষ মন্ত্ৰ থাকিব পাৰে মন্ত্ৰ শক্তিৰ ওপৰতো আমি বাৰু ক'বলৈ যোৱা নাই কিন্তু তেওঁ জৰা ফুকাৰ ৰাজনীতি কৰে কেৱল নিৰ্বাচন আহিলে এনেই তেওঁ একো জৰা ফুকাৰ ৰাজনীতি কৰে এনেই তেওঁ ক'তো এনেধৰণৰ কাম কৰি ফুৰা আমি দেখা নাপাওঁ এনেইতো বহু বিতৰ্কিত মন্তব্য কৰি ফুৰে কিন্তু নিৰ্বাচন যেতিয়া আহিব তেওঁ নিজৰ সমষ্টিত বা আন আন প্ৰান্তত গৈ বিশেষকৈ সংখ্যালঘু বসতি প্ৰধান অঞ্চলবোৰত গৈ এই জৰা ফুকাৰ ৰাজনীতি কৰে এয়া দক্ষিণ শালমৰাৰ বীৰ সিং চৰৰ দৃশ্য আপোনালোকে প্ৰত্যক্ষ কৰিছে দক্ষিণ শালমৰাৰ বীৰ সিং চৰত AIDFৰ এখন সভাৰ আয়োজন কৰা হৈছিল সেই সভাতেই আজমলৰ এই ফু মৰাৰ ৰাজনীতি দেখিবলৈ পোৱা গ'ল একো একোটা বটল লৈছে ফু মাৰি দিছে একো একোটা জাৰ লৈছে ফু মাৰি দিছে তাত পানী আছে সেই ফু মৰাৰ বাবেই বহুলোক আজমলৰ প্ৰতি মুহাসন্ন হৈ পৰিছে সংখ্যালঘু পিছপৰা অঞ্চলৰ এইসকল লোক আৰু স্বাভাৱিকতে তেওঁলোকে হয়তো আজমলৰ ওচৰত কিবা তেনেধৰণৰ গুণ বিচাৰি পায় আৰু হয়তো আজমলে অকল ফু মাৰি দিয়াৰ বাবে জৰা ফুকাৰ ৰাজনীতি কৰাৰ বাবে হয়তো সেই নিৰ্দিষ্ট পানীখিনিক তেওঁলোকে কাৰোবাৰ বেমাৰৰ বাবে ব্যৱহাৰ কৰে বা আন কিবাৰ বাবে ব্যৱহাৰ কৰে মুঠতে তেওঁলোক হয়তো কিবা প্ৰকাৰে অন্ধবিশ্বাসৰ কবলতো পৰিব পাৰে আজমলে কিন্তু সেই কামটো কৰি বৰ ভাল পায় কাৰণ সেই কামটো কৰি তেওঁ সেইসকল লোকক নিজৰ প্ৰতি আকৃষ্ট কৰিবলৈ সক্ষম হয় আৰু তেওঁলোকে আজমলৰ এনেধৰণৰ কৌশলত হয়তো বন্দী হৈ পৰে আৰু তাৰপিছত ভোটটো তেওঁ অৰ্থাৎ বদ্রুদ্দিন আজমলৰ দলকতো দিয়ে হ'বও পাৰে নহ'বও পাৰে আমি মাত্ৰ সন্দেহ কৰিছোঁ বা এটা সম্ভাৱনা প্ৰকাশ কৰিছোঁ কিন্তু বদ্রুদ্দিন আজমলে এই ফু মাৰি ৰাজনীতি কৰি কৰি বছৰ বছৰ ধৰি যেন কাম চলাই আহিছে এটা নহয় দুটা নহয় প্ৰত্যেক বছৰেই একো একোটা নিৰ্দিষ্ট সময়তহে তেওঁ ফু মাৰিবলৈ যায় তাৰ আগৰ সময়খিনিত তেওঁ একো বিশেষ এনেধৰণৰ ফু মৰা কাম নকৰে যেতিয়াই বিধানসভা নিৰ্বাচন আহিব যেতিয়াই লোকসভা নিৰ্বাচন আহিব তেতিয়াই বদ্রুদ্দিন আজমলে এই ফু মৰাৰ ৰাজনীতি আৰম্ভ কৰি দিয়ে আৰু এই কামবোৰ কৰাৰ পাছত তেওঁ যদি কোনোবাই প্ৰশ্ন সোধে সেই প্ৰশ্নৰ উত্তৰ অন্য ধৰণে দিয়ে আৰু সেই প্ৰশ্নৰ উত্তৰ স্বাভাৱিকতে আমি নাপাওঁৱেই আমি পোৱাৰ হয়তো আমাৰ সেইখিনি অধিকাৰো নাথাকে বা আমাক সেইখিনি তেওঁ ক'বও নিবিচাৰে আৰু সুধিলেও কিবাকিবি কৈ তেওঁ গোটেই কথাটোৰ পৰা আঁতৰি যায় এতিয়া মই পুনৰ কৈছোঁ যে আমি কোনো মন্ত্ৰশক্তিৰ বিৰুদ্ধে ক'বলৈ যোৱা নাই বা অন্য কিবা কথা প্ৰসংগত ক'বলৈ যোৱা নাই মাত্ৰ ৰাজনীতিৰ কথাটোহে কৈছোঁ ৰাজনীতিৰ কি মায়া ৰাজনীতিৰ বাবে মানুহে কি কি কৰে বদ্রুদ্দিন আজমলৰ সেই একেটা কামেই কৰিছে নেকি এটা ডাঙৰ প্ৰশ্ন উত্তৰবোৰ আপোনালোকে দিয়ক ভাল লাগিব নমস্কাৰ